নমস্কাৰ স্বাগতম জনাইছোঁ আৰ কে ফিউজনলৈ আজি এই ভিডিঅ'টোত আলোচনা কৰিম পি এম কিষাণ সন্মান নিধিৰ আঁচনিৰ নতুনকৈ যিসকলে আবেদন কৰিছে সেইসকলে নতুন লিষ্টখন কেনেদৰে চেক কৰিব আৰু পুৰণা যিসকল বেনিফিচিয়াৰী আছে সেইসকলে ই কে ৱাই চিটো কেনেদৰে কৰিব এই ভিডিঅ'টোত আলোচনা কৰিম গতিকে এই ভিডিঅ'টো আপুনি স্কিপ নকৰি শেষলৈকে চাই থাকিব এই সকলোবোৰ এই ভিডিঅ'টোত আলোচনা কৰিম পুরোনা যুসল বেনিফিসিয়ারি আছে সেইসকলে ই কে ওয়াইসি করা বাধ্যতামূলক গতি আপনাদের যেন সিমান সিান ই কে ওয়াইসি করব এই ভিডিওট আলোচনা করি ই কে ওয়াইসি আপনাদের কেনদরিব আর আপনার যুক্ত এগারো নম্বর কিস্তি আহি আছে সেই এগারো নম্বর কেতিয়া লাভ করব এই ভিডিওটার আলোচনা করেম এই ভিডিও আপনাদের চাই থাকবে এই সকলব এই ভিডিওট আলোচনা করম যদি মোট চ্যানেলটি আপনি এটাও সাবস্ক্রাইব করা নাই চ্যানেল সাবস্ক্রাইব করে রাখব আর কাশত যুক্ত বেলেগন আছে সেই অল করে দবাই রাখব তে মূল ভিডিও সময় আপনি ডেইলি আপডেট পাই থাকিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম আপুনি যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব মোবাইল বা কম্পিউটাৰত আপোনাৰ যিটোৱে সুবিধা হয় প্ৰথম ইয়াতে টাইপ কৰিব আপুনি পি এম কিষাণ পি এম কিষাণ টাইপ কৰি দিব পি এম কিষাণ টাইপ কৰাৰ পিছত আপুনি গুগলত ছাৰ্চ কৰি দিব গুগলত ছাৰ্চ কৰাৰ পিছত আপুনি প্ৰথম ওপৰত এটা লিংক পাব পি এম কিষাণৰ ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত আপুনি পি এম কিষাণ সন্মান নিধিৰ আঁচনি পি এম কিষাণ সন্মান নিধি আঁচনিৰ অফিচিয়েলি ৱেবছাইটত আহি যাব প্ৰথম আমি ই কে ৱাই চিৰ বিষয়ে আলোচনা কৰি লওঁ আহক ইয়াতে আপুনি নতুন এটা অপশ্যন দেখা পাব অকণমান তললৈ স্ক'ল ডাউন কৰিলে ইয়াতে ফাৰ্মাৰ কৰ্ণাৰ এইটো ই কে ৱাই চি ইয়াতে আপোনাৰ এইটো নতুনকৈ আহিছে ই কে ৱাই চি যদি আপোনালোকে কৰা নাই ই কে ৱাই চিটো কৰি ল'ব যিহেতু আপোনালোকৰ কাৰণে এঘাৰ নম্বৰ যিটো কিস্তি আহি আছে এঘাৰ নম্বৰ কিস্তিত আপোনালোকৰ অসুবিধা হ'ব পাৰে যিহেতু ই কে ৱাই চি কৰাটো বাধ্যতামূলক কৰি দিছে যিসকল পুৰণা বেনিফিচিয়াৰী আছে যিসকলে কিস্তি লাভ কৰি আছে সেইসকলক ই কে ৱাই চি কৰাটো বাধ্যতামূলক কৰি দিছে সেয়েহে আপোনালোকে ই কে ৱাইচিটো কৰি ল'ব ই কে ৱাই চি কেনেকৈ কৰিব আপুনি ইয়াতে ন'টিফিকেশ্যনটোত ভালদৰে লিখা আছে আপোনালোকে পি এম কিষাণ সন্মান নিধি আঁচনিৰ অফিচিয়েলি ৱেবছাইটত গ'লে দেখিব ইয়াতে ভালদৰে দিয়া আছে ই কে ৱাইচিটো আপোনালোকে কেনেদৰে কৰিব পাৰিব আপোনালোকে নিজেও মোবাইলতো কৰিব পাৰিব যদি আপোনালোকৰ একো প্ৰব্লেম নহয় নেটৱৰ্কৰ তেতিয়াহ'লে আপুনি মোবাইলতো কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে ই কে ৱাই চি অপশ্যনত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ আধাৰ নাম্বাৰটো টাইপ কৰিব লাগিব ইয়াৰ নম্বৰ টাইপ কৰাৰ পিছত আপুনি ইয়াতে ছাৰ্চত ক্লিক কৰি দিব আপোনাৰ চাৰ্চ কৰাৰ পিছত আপোনাৰ ডিটেইলছটো আহিব আৰু আপুনি তাতে আপোনাৰ মোবাইল নাম্বাৰটো টাইপ কৰিব লাগিব মোবাইল নাম্বাৰত আপুনি অ' টি পি পাব সেই অ' টি পিৰ সহায়ত আপুনি ই কে ৱাই চিটো কমপ্লিট কৰিব পাৰিব মোৰ ওচৰত কেণ্ডিডেট বৰ্তমান নাই নহ'লে আপোনাক কমপ্লিট প্ৰচেছটো দেখাই দিলোঁহেতেন আৰু যদি আপুনি নিজেই ই কে ৱাইচিটো কৰিব নোৱাৰে তেতিয়া আপুনি ওচৰৰ চি এছ চি চেণ্টাৰত ভিজিট কৰিও আপুনি কৰিব পাৰে ইয়াতে আপুনি পি এম কিষাণৰ অফিচিয়েলি ৱেবছাইটত চালে দেখিব ই কে ৱাই চি কেনেদৰে কৰিব লাগিব ইয়াতে ভালদৰে লিখা আছে আপুনি ইয়াতেও ন'টিফিকেশ্যনটো যিটো আহি আছে এইটো দেখা পাইছে এইটো চাই ল'ব ভালদৰে আপুনি কেনেদৰে কৰিব লাগিব ইয়াতে আধাৰ বেচিছ অ' টি পি অথেনটিকেশ্যন আৰু আপোনাৰ বায়'মেট্ৰিক অথেন্টিকেশ্যন এই দুটা সুবিধা আছে আপোনাৰ ইয়াতে ই কে ৱাই চি কৰিবলৈ আপুনি অ' টি পি সহায়ত কৰিব পাৰিব আৰু আপোনাৰ বায়'মেট্ৰিক অথেনটিকেশ্যন আপুনি ফিংগাৰ প্ৰিণ্টৰ সহায়ত ই কে ৱাই চিটো কমপ্লিট কৰিব পাৰিব এই দুটা প্ৰচেছত যদি আপুনি নিজেই নোৱাৰে তেতিয়া আপুনি ওচৰৰ যিটো চি এছ চি চেণ্টাৰ আছে তাতে গৈ আপুনি কণ্টেক্ট কৰিব তাতে আপুনি ই কে ৱাই চিটো সোনকালে কৰি ল'ব যিহেতু আপোনালোকৰ কাৰণে এঘাৰ নম্বৰ যিটো কিস্তি আহি আছে এঘাৰ নম্বৰ কিস্তিত আপোনালোকৰ যাতে প্ৰব্লেম নহয় সেইকাৰণে আপোনালোকে ই কে ৱাইচিটো যিমান পাৰে সিমান সোনকালে কৰি ল'ব ঠিক আছে এইবাৰ আলোচনা কৰোঁ আহক পি এম কিষাণ সন্মান নিধি আঁচনি যিসকলে নতুনকৈ আবেদন কৰিছিলে বা যিসকলে নতুনকৈ এপ্লাই কৰিছিলে সেইসকলে নতুন লিষ্টখন আপুনি কেনেদৰে চেক কৰিব ইয়াত আপুনি এটা অপশ্যন পাব বেনিফিচিয়াৰী লিষ্ট ইয়াতে ক্লিক কৰিব বেনিফিচিয়াৰী লিষ্টত ক্লিক কৰিব এইটো দেখা পাইছে বেনিফিচিয়াৰী লিষ্ট ইয়াতে ক্লিক কৰি দিব এবাৰ ইয়াতে ক্লিক কৰাৰ পিছত আপুনি ইয়াত প্ৰথম আপোনাৰ ষ্টেটটো চিলেক্ট কৰিব ষ্টেটটো চিলেক্ট কৰাৰ পিছত আপুনি ইয়াত ডিষ্ট্ৰিকটো চিলেক্ট কৰিব আপোনাৰ নিজৰ যিটো ডিষ্ট্ৰিক্ট হয় তাৰপৰা আপোনাৰ ছাব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব তাৰপিছত আপোনাৰ ব্লকটো চিলেক্ট কৰিব ব্লক চিলেক্ট কৰাৰ পিছত লাষ্ট আপুনি ভিলেজটো চিলেক্ট কৰিব আপোনাৰ ভিলেজ চিলেক্ট কৰাৰ পিছত আপুনি গেট ৰিপৰ্টত ক্লিক কৰি দিব ইয়াতে দেখা পাইছে গেট ৰিপৰ্ট ইয়াতে ক্লিক কৰি দিব এবাৰ ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ গাঁৱৰ যিমানবোৰ পি এম কিষাণ চমাহ নিধি আঁচনিৰ নাম আহিছে ইয়াতে আপুনি সকলোৰে নাম দেখা পাব এনেদৰে লিষ্টখন আপোনাৰ শ্ব' হৈ যাব ইয়াতে আপুনি যদি আপুনি নতুনকৈ এপ্লাই কৰিছে আপুনি এনেদৰে নতুন লিষ্টখন চেক কৰিব পাৰিব এনেদৰে চেক কৰি ল'ব যদি আপুনি প্ৰথম পেজত আপোনাৰ নাম পোৱা নাই তেতিয়াহ'লে আপুনি ইয়াতে আপোনাৰ ওৱান টু থ্ৰী কে আপোনাৰ পেজ নাম্বাৰ থাকিব আপুনি তাতে ক্লিক কৰিব যদি ওৱানত পোৱা নাই দুই নম্বৰত ক্লিক কৰিব যদি দুইত পোৱা নাই তিনিত ক্লিক কৰিব এনেকৈ আপুনি গোটেই লিষ্টখন চেক কৰি ল'ব পাৰিব এনেদৰে নতুন লিষ্টখন আপুনি চেক কৰি ল'ব লাষ্ট আহোঁ আপোনাৰ এঘাৰ নম্বৰ কিস্তি কেতিয়া পাব এঘাৰ নম্বৰ কিস্তি আপোনালোকৰ আহি আছে একত্ৰিছ মাৰ্চত আপোনালোকৰ যিটো এঘাৰ নম্বৰ কিস্তি সেইটো আপোনালোকে লাভ কৰিব আপোনালোকে খবৰ খাতিৰে পাই আছে চাগে এঘাৰ নম্বৰ কিস্তিটো কেতিয়া লাভ কৰিব এঘাৰ নম্বৰ কিস্তিটো আপোনালোকে লাভ কৰিব একত্ৰিছ মাৰ্চত যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষত যিটো বেল এখন আছে সেইটো অল কৰি দপাই ৰাখিব তেতিয়াহে মোৰ ভিডিঅ'সমূহ ডেইলি আপডেট পাই থাকিব আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত